Father's Day to you. গম উঠিছে নেকি? গম উঠিছে বেছিকে তুলি দিওঁ অকণমান। আলহী কি খাবলৈ আহিছা নেকি? কি আদৈ খাবলৈ আহিছা? খাবলৈ আহিছা নেকি? মা যোৱা কি কৰিলা Happy Father's Day to you. Happy Father's Day, dear. ইমান কি কৰিলা মোৰ এখন খাওঁ নাই ইমান অকমান অকমান নহয় মই চাহ চবে লগতে খাম ন তুমি জানো Hello everyone, good evening, welcome back to my YouTube channel. আজি এয়া ওলাই ললোঁ এতিয়া যাবলৈ ওলাইছোঁ আপাহঁতৰ ঘৰত বেলেগ কাম নাই বাৰু পাপুৰ গান এটা ৰিলিজ হ'ব সেইকাৰণে যাবলৈ ওলাইছোঁ তেনেহ'লে গৈ থাকোঁ দেৰি হৈছে তাত গৈ লগ পাই আছোঁ আপোনাক আৰু এতিয়া এফালে আপাহঁতৰ ঘৰ পালোহি অলপ টাইম হ'ল বাৰু কাম লাগি আছিলোঁ নহ'লে ব্লগচোন চাওঁ কি কৰিছোঁ মায়ে কি কৰিছে সকলো দেখাম ঠিক আছে লগ ধুনীয়াকৈ চাই আছে মানে গম উঠিছে নেকি গম উঠিছে এইখিনি মই কাটিছোঁ পদাৰ্পণ কৰাৰ বাবে আপোনালোকক প্ৰথমতে আদৰণি আৰু ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ আমাৰ এই ঝংকাৰ ষ্টুডিঅ'ত আজি এটি সুদীপ্তৰ গীত আমি শুভমুক্তি দিয়াৰ কথা পৰিকল্পনা কৰিছোঁ বিশেষকৈ আজি আমি সকলোৱে জানো অকণমান মৰম যাচিব বিচাৰিছোঁ ইয়াৰ পাছতে আমাৰ এনকে টিভিৰ সংবাদদাতা মৰাণৰ সঞ্জীৱ বৰুৱা দায়ক আছে তেখেতক আমি ফুলাম গামোচাৰে আদৰণি জনাব বিচাৰিছোঁ ইয়াৰ পাছতে আমাৰ পাপুৰ সংগীতৰ গুৰু শুভজ্যোতি ডাঙৰীয়া আছে তেখেতক এখন ফুলাম গামোচাৰে আদৰণি জনাব বিচাৰিছোঁ ইয়াৰ পাছতে আমাৰ এজন অতি মৰমৰ ভাইটি অসীম শইকীয়াদেৱ আমাৰ মাজত আছে এজন সংগীতৰ লগত জড়িত আৰু কণ্ঠশিল্পী তেখেতক আমি অকণমান মৰম যাচিব বিচাৰিছোঁ ইয়াৰ পাছতে আমি
আজি বিশ্ব সংগীত দিৱস আৰু এই সংগীত দিৱসৰ দিনা মোৰ আজি এই গীতটো উন্মোচন হৈছে খুব ভাল লাগিছে আজি এই উন্মোচন হোৱাৰ কাৰণে আৰু গীতটো কথা সুৰ সংগীত মোৰ নিজা গীতটো গাইছোঁ মই মৰাণৰ জনপ্ৰিয় ৰেকৰ্ডিং ষ্টুডিঅ' ফিউজনত আৰু গীতটো শব্দ সংমিশ্ৰণ কৰিছে কৌস্তভ শইকীয়াদাই আৰু ৰাইজক অনুৰোধ জনাইছোঁ যাতে গীতটো আপোনালোকে শুনিব আৰু শুনি যদি ভাল পায় তেতিয়াহ'লে আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু সেই গানটো শুনিবলৈ পাব আপুনি মোৰ ইউটিউব চেনেল আছে সুদীপ্ত ৰনন আৰু সেই ইউটিউব চেনেলত আপোনালোকে যদি অসুবিধা পায় তেতিয়াহ'লে ইউটিউবত চাৰ্চ কৰিলে মোৰ চেনেলটো আহিব আৰু আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভাল লাগিলে আপোনালোকে শ্বেয়াৰ কৰি দিব চেনেল ছাবস্ক্ৰাইব বেছিকৈ তুলি দিওঁ অকণমান কি তুমি নোখোৱা নি একো নহয় চাউল বাচি আছোঁ কি অৱস্থা হৈছে হয় নিজাহঁতৰ ঘৰত ভাত খাবলৈ নিজে বাচি লৈছোঁ চাউল জহা চাউল বাচিছোঁ বুলি জহা চাউল কণ জহা মই চিনি নাপাওঁ বাৰু ভালকৈ চাওক কিমান বাচিলে এয়া মোৰ মাও বাচি আছে ইমানেই ধান খোৱা মজা ওলাই গৈছে খাব নাজানো আজি নিচাইহে জহা চাউলত খুৱাম বুলি কৈছে মইতো বেলেগ চাউল বনাব লৈছিলোঁ নহয় বোলে ইহঁতক জহা চাউলহে খাওঁ এইফালে মুগালে ৰ'বা চাওক কটাই দিম এইফালে মুগালে তেতিয়াহে খাই নাখায় আকৌ নিচা